সকলকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এয়া মই সত্যেন্দ্ৰ কুমাৰ শৰ্মা। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ অসমৰ এখন উল্লেখযোগ্য পৰ্যটনস্থলী খাজপুৰৰ বিষয়ে। খাজপুৰ কাছাৰ জিলাত অৱস্থিত, শিলচৰ নগৰৰ পৰা প্ৰায় 30 কিলোমিটাৰ দূৰত অৱস্থিত এই ঠাইখন কছাৰীসকলৰ শেষ ৰাজধানী আছিল। খাজপুৰৰ ওচৰে পাজৰে কছাৰী ৰজাসকলে নিৰ্মাণ কৰা বিভিন্ন স্থাপত্য ভাস্কৰ্যৰ নিদৰ্শন সিঁচৰিত হৈ আছে। খাজপুৰ নামৰ উৎপত্তি সম্পৰ্কে বিভিন্ন আখ্যান পোৱা যায়। প্ৰচলিত এক প্ৰবাদ অনুসৰি খাজ বা নিষ্পিখেৰাজ মাটিৰ পৰা খাজপুৰ নামটোৰ উৎপত্তি হৈছিলে। এই প্ৰবাদমতে কছাৰী ৰজা তামধ্বজৰ ত্ৰিপুৰাৰ ৰজাৰ লগত বৈবাহিক সম্বন্ধ স্থাপন হৈছিল আৰু এই সম্পৰ্কৰ ফলস্বৰূপে কছাৰী ৰজাজনে ত্ৰিপুৰাৰ ৰজাৰ পৰা নিখিল খেৰাজ মাটি লাভ কৰিছিল। কছাৰী ৰজা তামধ্বজে এই মাটিখিনি এখন নগৰ নিৰ্মাণ কৰাৰ ফলত নগৰখন খাজপুৰ নামে জনাজাত হৈছিল। অন্য এক প্ৰবাদ অনুসৰি খাজপুৰ নামটো কোচসকলৰ লগত জড়িত। এই খাজপুৰৰ পূৰ্বৰ নাম আছিলে ব্ৰহ্মপুৰ। কোচ ৰজা নৰনাৰায়ণৰ ফায়েক তথা সেনাপতি চিলাৰায়ে ত্ৰিপুৰাৰ ৰজাক যুদ্ধত পৰাস্ত কৰাৰ পাছত ব্ৰহ্মপুৰত এদল সৈন্য ৰাখিছিলে। পাছলৈ ৰজা নৰনাৰায়ণৰ অন্য এজন ফায়েক গোসাই কমলক এই অঞ্চলৰ সেনা শাসনকৰ্তা পতা হৈছিল। স্থানীয় লোকসকলে কোচ শাসনকৰ্তাজনক ধ্যান অথবা দেৱান আৰু কোচ ৰজা কোচসকলৰ শাসনৰ অন্তৰ্গত থকা অঞ্চলটোক খুচুপুৰ অৰ্থাৎ কোচপুৰ বুলি কৈছিল। এই খুচুপুৰ অঞ্চলত কোচসকলে প্ৰায় 150 বছৰমান ৰাজত্ব কৰিছিল। এই কোচসকলৰ বংশৰ এগৰাকী কন্যা কাঞ্চনীক কছাৰী ৰাজকুমাৰ লক্ষী সিংহই বিয়া কৰোৱাৰ পাছত খুচুপুৰ অঞ্চলটো কছাৰীসকলে লাভ কৰিছিল। কছাৰী শাসনাধীন খুচুপুৰ অঞ্চলটো পাছলৈ খাজপুৰ নামেৰে জনাজাত হৈ পৰিল। খ্ৰীষ্টীয় 1706 খ্ৰীষ্টাব্দত হোৱা আহোম কছাৰীৰ যুদ্ধত আহোম ৰজা ৰুদ্ৰ সিংহৰ সেনাবাহিনীৰ হাতত কছাৰী ৰজা তামধ্বজৰ সেনাবাহিনী পৰাস্ত হৈছিল। এই পৰাজয়ৰ পিছত কছাৰী ৰজা তামধ্বজে ৰাজধানী মাইবং এৰি পলাই গৈ খাজপুৰত আশ্ৰয় লৈছিলগৈ। এই আহোম কছাৰীৰ সংঘৰ্ষৰ সময়ত আহোমসকলে মাইবং নগৰখন ধ্বংস কৰি পেলাইছিল। ইয়াৰ কেইদশকমান পাছত কছাৰীসকলে মাইবঙৰ পৰা খাজপুৰলৈ ৰাজধানী স্থানান্তৰ কৰিছিল। খাজপুৰত পোৱা প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ ভিতৰত উল্লেখযোগ্য হ'ল ৰাজধানী ঘেৰি থকা পকা দেৱালগড়, পকী বৰদুৱাৰ, সিংহদুৱাৰ, স্নান মন্দিৰ, ৰণচণ্ডী মন্দিৰ, লক্ষী মন্দিৰ, শিৱ মন্দিৰ আৰু বাসগৃহৰ ভগ্নাৱশেষ। খাজপুৰ নগৰখন ইটাৰে বেৰা আছিল। ইয়াৰ তোৰণগৃহ বা সিংহ দ্বাৰখনৰ মাজত মূল প্ৰৱেশদ্বাৰ আছিলে। তোৰণগৃহৰ মুধচখন ধেনুভেৰীয়াকৈ আওলা আৰু ইয়াত কোচ থকা এখন চালি আছিল। তোৰণদ্বাৰৰ দক্ষিণফালে ৰণচণ্ডী বা কালীৰ মন্দিৰটো আছে। বৰ্গাকীৰ্তিৰ এই মন্দিৰৰ ভেটিৰ জোখ 5.5 মিটাৰ। এই মন্দিৰৰ স্থাপত্যকলাৰ লগত বংগদেশীয় স্থাপত্যকলাৰ সাদৃশ্য দেখা যায়। মন্দিৰৰ মুধচভাগ দুচলীয়া। এইখিনিতে উল্লেখ কৰিব পাৰি যে কছাৰী শাসনৰ শেষৰ ফালে তেওঁলোকৰ ওপৰত হিন্দু ধৰ্মৰ প্ৰভাৱ ক্ৰমান্বয়ে বাঢ়ি গৈছিলে। ৰণচণ্ডী মন্দিৰৰ পৰা প্ৰায় 500 মিটাৰমান দক্ষিণত লক্ষী মন্দিৰ আৰু লক্ষী মন্দিৰৰ কাষতেই এটা শিৱ মন্দিৰ আছে। এই গোটেইকেইটা মন্দিৰৰ নিৰ্মাণ ক্ষেত্ৰত সাদৃশ্য দেখা যায়। মন্দিৰৰ ভেটিত কলহজাতীয় নস্কাৰ অলংকৰণ উল্লেখযোগ্য। প্ৰতিটো মন্দিৰৰ সন্মুখৰ বেৰখনত জোঙা মূৰযুক্ত 3খনকৈ দুৱাৰ আছে। মধ্যযুগৰ শেষৰ ফালে বংগদেশত বিকশিত ইছলামীয় স্থাপত্যৰ প্ৰভাৱ ইয়াত বিদ্যমান। খাজপুৰত থকা অন্য এটি ক্ষুদ্ৰাকৃতিৰ মন্দিৰ হ'ল স্নান মন্দিৰ। এই মন্দিৰৰ শীৰ্ষত থকা গম্বুজটো ইছলামীয় আৰ্হিত নিৰ্মাণ কৰা হৈছে। খাজপুৰৰ এটি মন্দিৰৰ ধ্বংসাৱশেষৰ মাজত এখন শিলত কটা ফলি পোৱা গৈছে। এই ফলিত শ্ৰী শ্ৰী হেৰম্বেশ্বৰ, খিতিপতি হৰিচন্দ্ৰ নাৰায়ণেশ্বৰ, ৰাণী শ্ৰী শ্ৰীদেৱী, শিৱ আদি বাক্য খোদিত কৰা হৈছিল। সংস্কৃত ভাষা আৰু অসমীয়া লিপি ব্যৱহাৰ কৰি লিখা এই লিপিখন 7 শাৰী বাক্য আছিল। খাজপুৰত থকা কছাৰী স্থাপত্যৰ এক অন্যতম নিদৰ্শন হ'ল 12 দুৱাৰী নামৰ এক দুমহলীয়া ভৱন। এই ভৱনটি প্ৰকৃততে বাসগৃহ আছিল নে মন্দিৰ আছিল সেই কথালৈ পণ্ডিতসকলৰ মাজত বিভেদ দেখিবলৈ পোৱা। এই মন্দিৰৰ ওপৰ মহলাৰ
গঠন রীতি অন্য মন্দিরের লগত মিলে। ইয়ার মূর্ধস্কন দুমহলীয়া আর বেরবুর লতা পদুম ফুল আদি অঙ্কন করা আছে।